হেল্ল' এভৰিৱান ৱেলকাম টু মাই চেনেল আপোনালোকক পুনৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যোৱা 1 তাৰিখে আছিলে আমাৰ মেৰেজ এনিভাৰ্চাৰী আৰু সেই দিনটো খুব সুন্দৰভাৱে আমাৰ অতিবাহিত হ'ল আৰু এই ভিডিঅ'টিৰ জৰিয়তে মই এখন ৰেষ্টুৰেণ্টৰ ধুনীয়া ৰিভিউ দিম ৰেষ্টুৰেণ্টখনলৈ গৈ খুব ভাল লাগিলে আমি এনিভাৰ্চাৰী দিনাখন গৈছিলোঁ তো এয়া প্ৰথমতে ঘৰতে সৰুকৈ এটা চেলিব্ৰেশ্যন কৰিলোঁ আমি তিনিওতে আমাৰ এনিভাৰ্চাৰী কেক কাটিং কৰিলোঁ হাতখনতে ৰামাৰ হৈছে ৰবা ওলাই বাবা আৰু তাৰপিছত আমি তিনিওজনে ধুনীয়াকৈ ওলাই মেলি আহিলোঁ বেলতলাত থকা এখন বেংগলী ৰেষ্টুৰেণ্ট যাৰ নাম নবান্ন কোন আমি Don't know where we're gonna fly like you did sometimes. Seeing eyes of mine. Love, love, love. I wanna be strong, strong. We're doing wrong, wrong, wrong. But I'll try to fix it. Love, love, love. I wanna be strong, strong. We're doing wrong, wrong, wrong. But I'll change it, change it. ইয়াৰে মেনু আমি দিলোঁ ভেজ থালি আৰু কটল কালিয়া আৰু চিকেন কষা Seeing eyes of mine, you see, there are no trees inside of me. In this ৱাও আমাৰ অৰ্ডাৰ আহি গ'ল আৰু চাওকচোন কিমান ধুনীয়াকৈ সজাই দিছে মানে চব মাটিৰ বাচনত দিছে খাওঁ দেখিয়ে খাওঁ খাওঁ লাগিছে কি ভাল লাগিছে সঁচাকৈ আৰু ইয়াৰ চব্জিখিনিতো মজা লাগিছে আৰু ইয়াতে পোলাও এটা দিছিলে ছোৱালীৰ লগত পোলাও এটা আছিল মাই গড ইমান বেছি ভাল লাগিলে হয় খাই পেলাই আৰু যিটো মানে ফুলকবি আৰু আলুৰ চব্জি দিছিলে আৰু এইটো মাছটো মানে ইমান সোৱাদ লগা হৈছিল আপোনালোকে এবাৰ হ'লেও ইয়াত আহিব সঁচাকৈ মোৰ আজিও জিভাবানি পৰে